Hey everyone, good morning, assalamu alaikum, namaskar, welcome and welcome back to my YouTube channel. I will not call you. আর লগতে ভিডিওটো আৰম্ভ কৰিলো চাই যাব হেকৰলৈকে যদি নতুন কোনোবা ভিউৱাৰ আছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এতিয়া প্ৰায় সময় 7 বাজি গৈছে লগতে মই বিচাৰ যাব পাৰি ৰেডি হ'লো এফলে বিচাৰ যাওঁ মই কৈছোঁ এফলে যাওঁ অকণমান আৰু ঠিক কৰিবলৈ বাকী আছে কৰিম বাকী সব কাম কৰি জলপান হ'ল এভৰিথিং হ'ব এতিয়া গান বলে আছে তাৰপিছত কামত লাগিবলৈ আছে আৰু ঠিক আছে ব্লগ আৰম্ভ কৰিলে চাই দিব দিয়া ঠিক আছে ভিডিওটো চাই যাব শেষলৈকে দেই বলো আৰু ঠিক আছে মই ওলাই মেলি এতিয়া ৰেডি হৈ গ'লোঁ গা পা ধুই আহি ধুনীয়াকৈ ওলাই গ'লোঁ আৰু এইটো হাতটো লগোৱা নাই বাৰু মেডিয়েট মানে খুলিয়ে থৈছোঁ কাৰণ গৰম ন লগাই দিলে বেছি গৰমেই ধৰিব সেইবাবে ও হেই এভৰিৱান একদম যোৱাকালিৰ পৰা এতিয়া লগ পাইছোঁ আপোনাক আৰু মই এতিয়া আজৰি হোৱাই নাই বাৰু কাক ক'বলৈ গ'লে আলহী আছিলে আৰু তাৰপিছত দেখিছেনে চকুত পূৰা ভাগৰ লাগি আছে এতিয়াও বহুতকেই কাম আছে সেই কামখিনি কৰি লওঁ দিনটো আজি বহুত ব্যস্ত মানে যোৱাকালিৰ কিছুমান কাম থাকিলে কৰিবলৈ সেইখিনি আৰু বহুত কাম ওলায় মানে এইটো ঈদৰ পিছদিনাখন সেইটো কাৰণে আচলতে ভিডিঅ' কৰাই হোৱা নাই আৰু লগতে এতিয়াও ভাবিলোঁ পটককৈ আপোনালোকৰ লগত অকণমান কথা পাতোঁ আৰু তাৰপিছতে যাওঁ এতিয়া কামত আকৌ বিজি হওঁ বাকী চাই দিব ব্লগটো মই চাই দিম সকলোবোৰ মানে সকলোবোৰ মানে কি আৰু কৰাই নাই হোৱা ভিডিঅ' ন সেইকাৰণে চাব বাৰু দেই ঠিক আছে এতিয়া মই আপোনাৰ একেবাৰে আজি শনিবাৰে লগ পাইছোঁহি যোৱা এইকেইদিন মানে ভিডিঅ' একেবাৰে কৰা হোৱা নাই যিহেতু ঘৰত কোৰবানী ন সেইবাবে আৰু কোৰবানী থাকিলে বহুত বেছি ব্যস্ত হ'বলগীয়া হয় বহুত কাম ওলাই মানে একদম অন্ত নাই মোৰ মানে এই ঈদটো আহিলে বহুত ভয় লাগে এই কামখিনিৰ কাৰণে মানে ইমান ঝেমেলা হৈ যায় ন ইমান কাম বাঢ়ি যায় মানে গম পাইছে আৰু যিসকলৰ কোৰবানী আছে কোৰবানী নথকা ঘৰতো হয় কিন্তু হ'লেও কোৰবানী থকা ঘৰত অলপ বেছিহে মানে কাম ওলায় সেইবাবে মই একেবাৰেই ভিডিঅ' শ্বুট কৰিব নোৱাৰিলোঁ মানে একেবাৰে নোৱাৰিলোঁ ধৰক বহুত আলহী তাৰ উপৰিঞ্চি বহুত কাম আৰু বহুত ঝেমেলা মানে সেইবাবে কৰিবই নোৱাৰিলোঁ সেইকাৰণে আজিৰ পৰা ভালকৈ ব্লগ কৰিছোঁ আৰু লগতে এতিয়া ঘৰ যাব ওলাইছোঁ ঘৰ যোৱা খুচিয়ে বেলেগ ঈদৰ পিছত ঘৰ গৈ ভাল লাগে ন ঈদ বুলি মানে ধৰক প্ৰত্যেকটো ঈদ আগতে সৰুৰ পৰা ইমান ডাঙৰ হ'লোঁ প্ৰতিটো ঈদ ঘৰতে থাকোঁ ন তেতিয়া আৰু ইমান মানে তেতিয়া দায়িত্ববোৰ নাথাকে ন যিহেতু মায়ে থাকে মায়ে চব কৰিব এনেকুৱা নিচিনা হয় এতিয়া কিছুমান দায়িত্বও থাকে এতিয়া মোৰ ওলোৱা ৰেডি হৈ গ'ল যাওঁ ব'লক হেই গাইজ ওলাই মেলি ৰেডি হৈ গ'লোঁ কমপ্লিট ওলালোঁ মেলি হৈ গ'ল আৰু আমি যাব ওলাইছোঁ আমাৰ ঘৰলৈ মানে আমি চব মায়ে মই হ'ল তাৰপৰা ইমান বেছি ৰ'দ নহয় পূৰা ৰ'দ দি আছে কিন্তু যাম কাৰণে ঈদ বুলি যাব লাগিব ন আৰু যোৱাই হোৱা নাই এতিয়া মই ওলাই হৈ গ'ল আৰু মাহঁত ওলাই আছে তাৰপিছত আমি যাম মেচিন চলি থকাৰ কাৰণে এটা শব্দ আহি আছে ঠিক আছে দিয়ক চাই দিব ভিডিঅ'টো উল্টা পুল্টা হৈ গৈছে ন এইকেইটা ভৰাব লাগিব নমালে নহয় সেই গাইজ ওলাই মেলি ৰেডি হ'লোঁ কিন্তু যাওঁ আহিবা তোমালোক
गाइस उला हिलो के जाऊं दी रात रोड मन बहुत के रोड है ये कौन कला संभल है की धुनिया हवा पता मारी आसे ना आमार फलगा बहुत धुनिया बत्ता एकदम माने सपो फले बहुत जदि दुम दम का टुपनी हो जाए नेस्टर तो हसते के बहुत धुनिया आ पलिया साय फले सा टिकली को बोला ला गाइज आम पालह मैं पिंट खुल ढिला लगे शरबत खाल कपड़ो चेन्ज कर लो चेन्ज कर लो तार बहुत गरम और गरम बेसि कपड़ मानने गरम एकदम अशांति लगे चेन्ज कर लो चेन्ज कर मिली देखा दिल सकोब कब दिन मूर घर बहुत दिन अहै ना तो गाइस एतिया आमी एकदम आपोनलोगक लग पाइछे हि माने मय लग पाइछे एतिया एकेबारे गुधलि समयत माने जाबो लाइछो आमी दिनतु घर थाकिलो आरो इमान बेसी ভাল লাগিলে আছে ঘরলে আহি কারণ কেবাদিনু ধৰি মই ঘরলে অহাই নাছিলো আৰু ইদৰ আগত বহুত ব্যস্ত আছিলো হে ভাবে এতিয়া আহি যাবলে হল বুলি কলো বেয়া নহয় কারণ আমি এবেলাত আহিছো কারণ ইমান দেরিকে আহিছো 12টা সাইবাৰডাম বাজিলে তেতিয়া আৰু হয়ো ঈদ ন এখানে অকমান টাইম মানে लगि जाए उपाय तो ना न घर तो कम थके एतिया बोर माक बपेको बोमा हतो जाबो उलाइसे लगते फिला आमी रेडी होय आसो आरो इमान गाल कोट कोट দাদা হাতৰ ঘৰলৈ গৈছিলো তাপা দাদা হাতৰ ঘৰত গৈ পিনে অলপ ফুল চুলো ললো আৰু লৈ মেলি এতিয়া আমি যাব ওলাইছোঁ বোলে মায়ে ইমান ডাঙৰ মোক ডালটো দিছে তাকে মই কৈছোঁ ইমান ডাঙৰ ডাঙৰ মানে ইমানখিনি বেছি হৈ গৈছে মই ক'ত ৰুম ইমানখিনি এতিয়া হৈ গ'ল আমাৰ আৰু এইফালে সব বহি আছে আগফালে মানে কেকাক ক'লো যে বৌমাহঁতক থৈ আহিবলৈ আৰু তাৰপিছতে আমি ওলাই যাম সেইকাৰণে অকণমান ৰখি দিছোঁ আৰু আজানৰ আগতে আমি যাম এইফালে মিষ্টাৰে মোবাইলটো বিচাৰিছে দি লওঁ আৰু লগতে আজিৰ ব্লগটো মই এইখিনিতে শেষ কৰিছোঁ আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে একেলগে সবেই বহুত ধন্যবাদ যদি নতুন কোনোবা ভিউৱাৰ আছে তেনে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰোঁ লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব